আজি এজিথ্রোমাইসিন 500 টেবলেটৰ বিষয়ে আলোচনা কৰিম। ভিডিওটো স্কিপ নকৰি শেষলৈকে চাই থাকিব। হেল্ল' নমস্কাৰ, আজি এজিথ্রল 500 টেবলেটৰ বিষয়ে আলোচনা কৰিম যে আমাৰ কি কি উপকাৰ হ'ব, ড'জ কিমান, ছাইড এফেক্ট কিমান আৰু ব্যৱহাৰ কেনেকৈ কৰিব পাৰি। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব। এতিয়া আমি এজিথ্রল 500 টেবলেটৰ বিষয়ে আলোচনা কৰিম। তাৰ আগতে ভিডিঅ'টো যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি লওক আৰু এটা লাইক কৰি দিব। এতিয়া আমি এজিথ্রল 500ৰ বিষয়ে আমি আলোচনা কৰিম। এইটো কোম্পানী হ'ল এলেম্বিক কোম্পানী। কম্পোজিশ্যন হ'ল এজিথ্রোমাইসিন 500। এতিয়া আহক আমি এজিথ্রল 500 কি কি বেমাৰত ইউজ কৰিব পাৰি। প্ৰথমতে কাণৰ ইনফেকশ্যন হ'লে আমি দিব পাৰি, ডেংগীৰ ইনফেকশ্যন হ'লে আমি দিব পাৰি, নাকৰ ইনফেকশ্যন হ'লেও এজিথ্রল 500 টেবলেট দিব পাৰি, বা মেলেৰিয়া টাইফয়েড হ'লেও এজিথ্রল 500 টেবলেট দিব পাৰি, স্কিনৰ প্ৰব্লেম হ'লেও দিব পাৰি। সাধাৰণতে এইটো ড'জ নৰ্মেল ড'জ ডেইলি এবাৰ খোৱাৰ আগতে ল'ব পাৰে, খোৱাৰ পিছতো ল'ব পাৰে। 18+ এজ হ'লে আপুনি ডেইলি এবাৰ ল'ব পাৰে, ৰাতিপুৱা বা ৰাতি খোৱাৰ আগতে ল'ব পাৰে, খোৱাৰ পিছতো ল'ব পাৰে। এইটো ছাইড এফেক্ট হ'ল মূৰ ঘূৰাব পাৰে, লুজ মোশ্যন হ'ব পাৰে, ভমিটিং হ'ব পাৰে, বা আপোনাৰ টোপনি কম হ'ব পাৰে। আপোনালোকে এইটো টেবলেটটো মাৰ্কেটত এভেইলেবল পাই যাব, মেডিকেল ষ্ট'ৰত এভেইলেবল পোৱা যাব। কিন্তু এই টেবলেটটো লোৱাৰ আগতে ডক্টৰৰ লগত এবাৰ কনচাল্ট কৰি ল'ব। কেতিয়াবা বয়স অনুপাতেও এই মেডিচিনটো দিয়া হয়। নৰ্মেলি 18+ হ'লে ডেইলি এটা টেবলেট খাব, খোৱাৰ আগত বা খোৱাৰ পিছত। এই টেবলেটটোৰ MRP আছে 119 MRP। আপোনালোকে সহজেই মাৰ্কেটৰ পৰা পাব পাৰে। আৰু এই টেবলেটটো যেতিয়াই ইউজ কৰে এবাৰ ডক্টৰৰ লগত কনচাল্ট কৰি ল'ব। মই আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে আৰু আগলৈ আপোনালোকে ভিডিঅ' চাব পাৰে। তাৰ কাৰণে ভিডিঅ'টো ছাবস্ক্রাইব কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিব আৰু এটা লাইক কৰি দিব। ধন্যবাদ।